মুহূর্তত এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দিব বিচাৰিছো। আপুনি মিঠাই খাওঁতে এতিয়া 100 বাৰ ভাবক, কিন্তু এটা বিশেষ খবৰ আমাৰ হাতলৈ আহি পৰিছে যে মিঠাই খাই এবাৰ অসুস্থ হৈ পৰিছে শিশু, আৰু এই ঘটনা সংঘটিত হৈছে লাহৰি ঘাটত। আৰু সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, মিঠাইত বৰবিষৰ অভিযোগ, বৰবিষ থকাৰ অভিযোগ উত্থাপিত হৈছে। মিঠাই খাই অসুস্থ হৈ পৰিল এটা পৰিয়াল, এই খবৰ আহি পৰিছে। মিঠাই খাই এবাৰ এটা পৰিয়াল অসুস্থ হৈ পৰা খবৰ আহিছে। লাহৰি ঘাটৰ হোটেলত মিঠাই খাই এটা পৰিয়াল অসুস্থ হৈ পৰা ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। অভিযোগ অনুসৰি পিতৃসহ 2 সন্তানে মিঠাই খাইছিল আৰু তাৰ পাছতে তেওঁলোক অসুস্থ হৈ পৰিছে, সেই অভিযোগ উত্থাপিত হৈছে। ততাতৈয়াকৈ লাহৰি ঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে এই 3 জনকৈ সদস্য। এজন শিশুৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে। উন্নত চিকিৎসালয় ইতিমধ্যে নগাঁৱলৈ শিশুটিক প্ৰেৰণ কৰা হৈছে বুলি জানিব পৰা গৈছে। খুবেই গুৰুত্বপূৰ্ণ খবৰ, সেনৰ নামৰ হোটেলখনতেই মিঠাই খোৱাৰ পাছতেই পিতৃসহ 2 সন্তান অসুস্থ হৈ পৰাৰ চাঞ্চল্যকৰ অভিযোগ। আমি জনা আছোঁ এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লাহৰি ঘাটৰ পৰাই খবৰ আহিছে এবাৰ মিঠাই খাই অসুস্থ হৈ পৰিছে এটা পৰিয়াল, পিতৃসহ 2 সন্তান গুৰুতৰভাৱে অসুস্থ হৈ পৰাৰ খবৰ আহি পৰিছে। আৰু এটি শিশুৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে। তেওঁক নগাঁৱলৈ উন্নত চিকিৎসালয় প্ৰেৰণ কৰা হৈছে, সেই তথ্য আহি পৰিছে। লাহৰি ঘাটৰ এখন হোটেল, আমি ইতিমধ্যে হোটেলখনৰ নাম উল্লেখ কৰিছোঁ, এই হোটেলখনতে মিঠাই খোৱাৰ পাছত পিতৃসহ 2 সন্তান অসুস্থ হৈ পৰা বুলি জানিব পৰা গৈছে। আমি সেই খবৰ জনাইছোঁ এটা অতি গুৰুত্বপূৰ্ণ খবৰ, যে মিঠাই খাই এটা পৰিয়াল অসুস্থ হৈ পৰাৰ খবৰ ৰাখিছে। লাহৰি ঘাটত এই ঘটনা সংঘটিত হৈছে লাহৰি ঘাটৰ সেনৰ নামৰ এখন বিশেষ হোটেল। এই হোটেলখনৰ বিৰুদ্ধে উত্থাপিত হৈছে অভিযোগ যে হোটেলখনত মিঠাই খোৱাৰ পাছতেই 2 শিশু অসুস্থ হৈ পৰাৰ খবৰ আহি পৰিছে আৰু ততাতৈয়াকৈ তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আৰু এই ঘটনা সংঘটিত হোৱাৰ পাছতে এতিয়া ৰাইজে হোটেল কৰ্তৃপক্ষৰ বিৰুদ্ধে খুব উতেৰা পৰিলক্ষিত হৈছে। পিতৃসহ 2 সন্তানে হোটেলৰ মিঠাই খোৱাৰ পাছতে অসুস্থ হৈ পৰাৰ চাঞ্চল্যকৰ অভিযোগ। আৰু লাহৰি ঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত তেওঁলোকক ভৰ্তি কৰোৱা হয়। তাৰে এজন শিশুৰ অৱস্থা সংকটজনক হোৱাৰ বাবে এই শিশুজনক নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে বুলি খবৰ আহি পৰিছে। উন্নত চিকিৎসাৰ বাবে নগাঁৱলৈ প্ৰেৰণ কৰা হৈছে, সেই তথ্য আহি পৰিছে। আমি ইতিমধ্যে উল্লেখ কৰিছোঁ, আমি হোটেলখনৰ নামটো আমি উল্লেখ কৰিছোঁ। আৰু চেনৰ নামৰ এখন হোটেলতে মিঠাই খোৱাৰ পাছতেই এই পৰিয়ালটোৰ 3 জনকৈ সদস্য অসুস্থ হৈ পৰা খবৰ আহিছে।